নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এছ এম ইছ ই স্কুল নামৰ এই চেনেলটিলৈ আজি তোমালোকৰ বাবে লৈ আহিছোঁ দহটা কেৰিয়াৰ অপশ্যন মানে আৰ্টছৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে দহটা কেৰিয়াৰ অপশ্যন চ' বেছি দেৰি নকৰি লেটছ গেট ষ্টাৰ্ট ইট প্ৰথমটো আছে আমাৰ টিচাৰ বা প্ৰফেচাৰ টিচাৰ হ'ব লাগিলে তোমালোকে যিকোনো এটা ছাবজেক্টত বেটচেলৰ ডিগ্ৰী কৰাৰ পিছত এটা এডুকেশ্যন ডিগ্ৰী ল'ব লাগিব এডুকেশ্যন ডিগ্ৰী মানে যিটো আমি বি এড বুলি জানো বি এড বা ডি এল এড তেনেকুৱা ধৰণৰ তোমালোকে যদি ক'ৰ্চ এটা কমপ্লিট কৰা তাৰপিছত বিভিন্ন ৰিক্ৰুইটমেণ্ট যেনে টিচাৰ এলিজিবিলিটি টেষ্ট এইবিলাকৰ থ্ৰু দি টিচাৰ হ'ব পাৰিবা আৰু ডিপেণ্ডিং অন দ্য ডিগ্ৰী ডি এল এড কৰিছা নে বি এড কৰিছা কি পৰীক্ষা দিছা সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই তোমালোকৰ বিভিন্ন মানে ক্ষেত্ৰত চাকৰিটো হ'ব পাৰে ল'ৱাৰ লেভেলত বা হায়াৰ ছেকেণ্ডেৰীত বা সেইটো ডিপেণ্ড কৰিব তোমালোকে কি পৰীক্ষা দি পেলাই পাছ কৰিছা আৰু প্ৰফেচাৰ বা লেকচাৰাৰ হ'ব বিচাৰিলে তোমালোকে কি কৰিব লাগিব বেটচেলৰ ডিগ্ৰীটো পাছ কৰাৰ পিছত মাষ্টাৰ্ছ কৰিব লাগিব যিকোনো এটা ছাবজেক্টত তোমালোকৰ মানে ইণ্টাৰেষ্টৰ যিটো ছাবজেক্টত তোমালোকে বেটছেলৰ কৰিছা সেইটোতো কৰিব পাৰা নহ'লে বেলেগ চাবজেক্টতো কৰিব পাৰা তাৰপিছত মাষ্টাৰ্ছ কৰাৰ পিছত তোমালোকে নেট পৰীক্ষাৰ কাৰণে এপিয়াৰ কৰিব লাগিব নেট বা স্লেট নেট মানে নেশ্যনেল এলিজিবিলিটি টেষ্ট সেইটো পাছ কৰিলে তোমালোকে লেকচাৰাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰিবা আৰু যদিহে তোমালোকে লেকচাৰাৰশ্বিপৰ কাৰণে এপ্লাই নকৰা নেট পাছ কৰাৰ পিছত তোমালোকে পি এইচ ডি কৰিবলৈও সুবিধা পাবা কিন্তু আমি ইয়াতে যিহেতু প্ৰফেচাৰ বা লেকচাৰৰ কথা পাতি আছোঁ সেইকাৰণে নেটটো কৰিলে তোমালোকে ডাইৰেক্ট মানে তেনেকৈ টিচাৰ হিচাপে বা লেকচাৰাৰ হিচাপে জইন কৰিব পাৰিবা কলেজত নেক্সট আছে লাইব্ৰেৰীয়ান ত' লাইব্ৰেৰীয়ান হ'বলৈ হ'লে তোমালোকে প্ৰথমে বেচেলৰ ডিগ্ৰী কৰিব লাগিব লাইব্ৰেৰী চাইন্সত আৰু তাৰপিছত তোমালোকে এই মানে ক্ষেত্ৰতে লাইব্ৰেৰী ছায়েন্সতে মাষ্টাৰ্ছো কৰিব পাৰা যাতে তোমালোকে বেছিকৈ সুবিধাবিলাক লাভ কৰা আৰু তোমালোকৰ যদি পেটছেলতো বেলেগ ছাবজেক্টতো কৰিছা তেতিয়াও কিন্তু মাষ্টাৰ্ছ ইন লাইব্ৰেৰী চাইন্স কৰিব পাৰি সেই সুবিধাটো আছে আৰু তেনেকৈ তোমালোকে বিভিন্ন লাইব্ৰেৰীত এপ্লাই কৰিব পাৰি বা লাইব্ৰেৰীয়ানত প'ষ্টৰ কাৰণে বিভিন্ন ইউনিভাৰ্চিটিত এনেকুৱা প'ষ্ট থাকে চ' নেক্সট আমাৰ আছে আৰ্টিষ্ট বা ইলাষ্ট্ৰেটৰ এতিয়া তোমালোকৰ কিছুমানৰ বহুত মানে ছবি আঁকি ভাল লাগে বা তেনেকুৱা টেলেণ্ট আছে কম্পিউটাৰৰ কাম কৰি ভাল লাগে বা ডিজাইন বনাই ভাল লাগে ডিজাইনিঙত ইণ্টাৰেষ্ট আছে বা ইলাষ্ট্ৰেশ্যন কৰি ভাল পায় তো তেওঁলোকে এনেকুৱা ফিল্ডতো যাব পাৰে আৰ্টিষ্ট এণ্ড ইলাষ্ট্ৰেটৰ হ'ব পাৰে তাৰ কাৰণে তেনেকুৱা ডিগ্ৰীতকৈও বেছি নিজৰ স্কিলটোৰ বেছি প্ৰয়োজন আছে তথাপিও যদিহে এটা কৰ্চৰ থ্ৰু দি এইটো শিকিব বিচাৰে তেনেহ'লে তেওঁলোকে বেচেলৰ ডিগ্ৰী ইন ফাইন আৰ্টছ ভিজুৱেল আৰ্টছৰ গ্ৰাফিক ডিজাইন কৰিব পাৰে গোটেইকেইটা অকণমান অকণমান ডি ডিফাৰেঞ্চ আছে ফাইন আৰ্টছ বুলি ক'লে যিটো ছবি আঁকে সেইটোৰ কথা কোৱা হৈছে কিন্তু বাকী ভিজুৱেল আৰ্ট বা গ্ৰাফিক ডিজাইনৰ কথা ক'লে যিটো কম্পিউটাৰ বেছ বা ইলাষ্ট্ৰেশ্যন যিটো কয় ইলাষ্ট্ৰেশ্যন কৰাটো চ' তোমালোকে যদি তেনেকৈ ক'ৰ্চৰ থ্ৰু দি যাব খোজা তেনেহ'লে সেইটো কৰি পেলাইও তোমালোকে আৰ্টিষ্ট বা ইলাষ্ট্ৰেটৰ হ'ব পাৰা আৰু যদিহে তোমালোকে বেলেগ ছাবজেক্টতো পঢ়ি আছে ডিগ্ৰী কৰি আছা যিকোনো কমন ছাবজেক্টত কলেজত ডিগ্ৰী পঢ়ি আছে কিন্তু তোমাৰ আৰ্টৰ প্ৰতি ইণ্টাৰেষ্ট আছে ইলাষ্ট্ৰেশ্যনৰ প্ৰতি ইণ্টাৰেষ্ট আছে তেতিয়া তোমালোকে এই এনেকুৱা বস্তুবিলাক কিন্তু এক্সট্ৰাকৈও পাৰ্চিউ কৰিব পাৰা তাত কোনো লিমিটেশ্যন নাই নেক্সট আছে গ্ৰাফিক ডিজাইনাৰ চ' এই আৰ্টিষ্ট ছিলাষ্ট্ৰেটৰ নিচিনাই আছে গ্ৰাফিক ডিজাইনাৰ আৰু গ্ৰাফিক ডিজাইনাৰো বহুত গুৰুত্ব আছে কাৰণ আমাৰ গোটেই মানে ডিজিটেল হৈ গৈছে পৃথিৱীখনেই চ' গ্ৰাফিক মিডিয়াবিলাকৰো বহুত মানে কি প্ৰয়োজনীয়তা আছে বা গ্ৰাফিক ডিজাইনাৰবিলাকৰ বহুত ডিমাণ্ডটো বাঢ়ি গৈছে চ' তাৰ কাৰণে তোমালোকে বেটচেলৰ ইন গ্ৰাফিক ডিজাইন কৰিব পাৰা নহ'লে ভিজুৱেল কমিউনিকেশ্যন আৰু ফাইন আৰ্টছ এইবিলাকৰ থ্ৰু দি এইবিলাক মানে পঢ়িব পাৰা বা গ্ৰাফিক ডিজাইনিং শিকি পেলাই এজন গ্ৰাফিক ডিজাইনাৰ হ'ব পাৰিবা নেক্সট আছে আমাৰ এক্টৰ এক্ট্ৰেছ চ' ড্ৰয়িঙৰ কথা ক'লোঁ ইলাষ্ট্ৰেশ্যনৰ কথা ক'লোঁ চ' তাৰে মাজৰে কিছুমানৰ আকৌ এক্টিঙত ইচ্ছা থাকিব পাৰে যে মই এজন এক্টৰ হ'ব বিচাৰোঁ সকলোৱেতো জীৱনত এদিন এবাৰ নহয় এবাৰ ভাবে যে মই এজন এক্টৰ বা এক্ট্ৰেছ হ'ম চ' কিছুমানৰ তেনেকুৱা টেলেণ্ট থাকিব পাৰে অভিনয়ৰ ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি যাব বিচাৰে তেতিয়া তেওঁলোকে বেটচেলৰ ইন থিয়েটাৰ আৰ্টছ কৰি আৰ্টছ কৰিব পাৰে তাতে থিয়েটাৰ ৰিলেটেড বিভিন্ন মানে পাৰ্ফৰ্মিং যিখিনি কলা শিকোৱা হয় আৰু নহ'লে বা বেচেলৰ ডিগ্ৰী ইন পাৰফৰ্মিং আৰ্টছ কৰিব পাৰে পাৰ্ফৰ্মিং আৰ্টছত বিভিন্ন ধৰণৰ থাকে যেনে ডেন্স থাকে ডেন্সৰ বিভিন্ন ফৰ্মছ থাকে ডেঞ্চিঙৰ ক্ষেত্ৰতো এইটো ছেমেই হয় যদি কোনোবাই ডেন্সাৰ বা কোৰিঅগ্ৰাফাৰ হ'ব বিচাৰে তেতিয়া তেওঁলোকে পাৰ্ফৰ্মিং আৰ্টছত ডিগ্ৰী ল'ব পাৰে তেনেকৈ ড্ৰামাৰ কাৰণেও তাতে ছেকশ্যন থাকে পাৰ্ফৰ্মিং আৰ্টছত তাৰপিছত এই এক্টৰ এক্ট্ৰেছ হ'বলৈ হ'লে অকল ডিগ্ৰীটোতকৈও বেছি কি যিহেতু এইবিলাক কলা হয় ত' কলাটো কি আমি নিজৰ প্ৰেক্টিছৰ ওপৰত ডিপেণ্ড কৰে চ' এনেকুৱা নহয় যে অকল ডিগ্ৰীটো কৰি পেলাইহে কোনোবাই এইটো ফিল্ডত এক্টৰ এক্ট্ৰেছ বহিব পাৰে তেনেকুৱা একো কথা নাই যদি কিবা এক্সট্ৰা কাৰিকুলাৰ বা তেনেকুৱাকৈ এক্সট্ৰাকৈ শিকিও কাৰোবাৰ তেনেকুৱা মানে অভিনয়ৰ ক্ষেত্ৰত ইণ্টাৰেষ্ট আছে তেনেকুৱা মানে তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলেও কিন্তু এই কেৰিয়াৰটো পাৰ্চিউ কৰিব পাৰে মানে বাহিৰাকে পঢ়ি হ'লেও বাহিৰাকে এইবিলাক প্ৰেক্টিচ কৰি হ'লেও এই কেৰিয়াৰটো পাৰ্চিউ কৰিব পাৰে নেক্সটটো আছে আমাৰ ট্ৰাঞ্চলেটৰ বা ইণ্টাৰপ্ৰিট ট্ৰান্সলেটৰ মানে যিয়ে ট্ৰেঞ্চলেচ ট্ৰেন্সলেট কৰিব সহায় কৰে এটা মানে যিসকলৰ বেলেগ বেলেগ লেংগুৱেজৰ নলেজ থাকে তেনেকুৱাও বহুতো জব ওলায় চ' তেনেকুৱা যদি তোমালোকৰ ইচ্ছা আছে ট্ৰাঞ্চলেটৰ হ'বলৈ তোমালোকে বেচেলৰ ডিগ্ৰী ইন লিংগুৱেষ্টিক ট্ৰাঞ্চলেশ্যন ষ্টাডিজ আৰু স্পেচিফিক লেংগুৱেজ শিকিব পাৰি মানে এনেকুৱা না নহয় যে অকল ট্ৰাঞ্চলেশ্যন ষ্টাডি কৰিলেহে তোমালোকে ট্ৰাঞ্চলেটৰ হ'ব পাৰি বা তোমালোকৰ যদি যিকোনো লেং লেংগুৱেজত যদি তোমালোকে মেজৰলৈ পঢ়ি আছা ইংলিছ হওক হিন্দী হওক বা অসমীয়া হওক তেতিয়াও তোমালোকৰ এই ট্ৰাঞ্চলেটৰ বা ইণ্টাৰপ্ৰেটৰ হোৱাৰ এটা স্ক'প থাকে তাৰ উপৰিও যদি তোমালোকৰ ইণ্টাৰেষ্ট আছে তেনেহ'লে তোমালোকে ফৰেন লেংগুৱেজ বা এনেকুৱা বেলেগ বেলেগ লেংগুৱেজৰ এক্সট্ৰা ক'ৰ্ছো কৰিব পাৰা সেইবিলাক চাৰ্টিফিকেটেও তোমাক এনেকুৱা মানে কেৰিয়াৰ এটা গঢ়িবলৈ ট্ৰাঞ্চলেটৰৰ কেৰিয়াৰ এটা গঢ়াত সহায় কৰিব পাৰে আৰু যিমান ভাষাৰ মানে ন'লেজ থাকে সেইটো যিমান বেছি ভাষা কোনোবা এজন মানুহে জানে তাৰ কাৰণে মানে ট্ৰেন্সলেটৰ হ'বলৈ বেছি স্ক'পটো বাঢ়ি যায় নেক্সট আছে আমাৰ চাইক'লজিষ্ট চাইক'লজিষ্টৰ ডিমাণ্ড এতিয়া বহুত বেছি বাঢ়ি গৈছে যিহেতু মানুহে মেণ্টেল হেল্থৰ বিষয়ে মানে মানসিক নিজৰ মানসিক কণ্ডিশ্যনবিলাকৰ বিষয়ে বহুত সচেতন হৈ আহিছে মানুহখিনি সেইকাৰণে মানুহে আজিকালি চাইক'লজিষ্টৰ ওচৰলৈ যায় বা সহায় বিচাৰে চাইক'লজিষ্টৰ সেইকাৰণে ইয়াৰ ডিমাণ্ডটো বাঢ়ি গৈ আছে আৰু এইটো হয়তো ভৱিষ্যতেও ইয়াৰ ডিমাণ্ডটো বাঢ়ি গৈ থাকিব সেইকাৰণে চাইক'লজিষ্টটো এটা বহুত ভাল কেৰিয়াৰ অপশ্যন হয় কাৰোবাৰ যদি ইণ্টাৰেষ্ট আছে তেনেহ'লে তোমালোকে এই ছাবজেক্টটোতো বেটছেলৰ ডিগ্ৰী কৰিব পাৰা কিন্তু বেটচেলৰ কৰিলে তোমালোকে চাইক'লজিষ্ট হিচাপে মানে লাইচেঞ্চটো নাপাবা তাৰপিছত তোমালোকে ফাৰ্ডাৰ ষ্টাডি কৰিব লাগিব মাষ্টেছ কৰিব লাগিব ডক্টৰেট ল'ব লাগিব দেন তোমালোকে এখন লাইচেন্স বা স্পেচিয়েলাইজেচন কৰি পেলাই লাইচেঞ্চ এখন এপ্লাই কৰিব পাৰি চাইক'লজিষ্টে ডক্টৰৰ নিচিনা মানে চাই চাইকেট্ৰিষ্টৰ নিচিনা মেডিচিন প্ৰচক্ৰাইব কৰিব নোৱাৰে কিন্তু তেওঁলোকে হেল্প কৰিব পাৰে বা কাউঞ্চিলিং দিব পাৰে নেক্সট আছে আমাৰ লয়াৰ ত লয়াৰ হ'বলৈ তোমালোকে ক্লাছ টুৱেলভ পাছ কৰাৰ পিছত যদি ডিৰেক্টলি ল পঢ়িব যোৱা তেতিয়া তোমালোকে পাঁচ বছৰৰ ল মানে পঢ়িব লাগিব বি এ এল এল বি বুলি কোৱা হ'ব বি এ হওক বি এছ চি হওক বি কম হওক যিকোনো ল'ব পাৰি মানে যিকোনো ষ্ট্ৰীমতে ল'ব পাৰি ত' বি এ এল এল বি হ'লে পাঁচ বছৰ পঢ়িব লাগিব আৰু যদিহে তোমালোকে ডিগ্ৰী পঢ়ি আছা এতিয়া আৰু পিছত তোমালোকৰ এল এল বি কৰিব মন গ'ল তে তেতিয়া তোমালোকে তোমালোকৰ ডিগ্ৰীটো কমপ্লিট হোৱাৰ পিছত তিনি বছৰীয়া এল এল বি ডিগ্ৰীটো কৰিব পাৰিবা আৰু ইয়াৰ কাৰণেও কিন্তু তোমালোকে বেট্চেলৰ ডিগ্ৰী কৰিবলৈ হ'লে ইয়াতেও মাষ্টাৰ্ছ কৰিব পাৰি মই বেচেলৰটোৰ কথা কৈ আছোঁ বেট্চেলৰটো কৰিবলৈ তোমালোকে এণ্ট্ৰেন্স দি পেলাই এডমিশ্যন ল'ব লাগিব আৰু তাৰপিছত যেতিয়া তোমালোকে পাছ আউট হ'বা তেতিয়াও তোমালোকে মানে বিভিন্ন ধৰণৰ পৰীক্ষা দিব লাগিব অ'কে আৰু মাষ্টাৰ্ছ কৰিব হ'লেও বিভিন্ন ধৰণৰ কম্পিটিটিভ একজাম দিবলগীয়া হয় যদিহে তোমালোকৰ ইণ্টাৰেষ্ট আছে তেনেহ'লে তোমালোকৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে তাত গৈ বিশেষকৈ মানে লৰ বিষয়ে তাতে গোটেই কেৰিয়াৰ কেৰিয়াৰৰ কথা ডিচকাছ কৰা হৈছে কলেজবিলাকৰ কথা ডিছকাছ কৰা হৈছে সেইটো ভিডিঅ' তোমালোকে চাই ল'ব পাৰিবা আৰু নেক্সট আছে আমাৰ জাৰ্ণেলিষ্ট ব্ৰডকাষ্ট জাৰ্ণেলিষ্ট বা এংকৰ কোনোবা এংকাৰ হ'ব মন আছে যদি বা জাৰ্ণেলিজিমৰ ওপৰত সাংবাদিকতাৰ ওপৰত যদি ইণ্টাৰেষ্ট আছে জাৰ্নেলিষ্ট হ'ব মন আছে তেনেহ'লে কি কৰিব লাগিব তেনেহ'লে তোমালোকে বেচেলৰ ডিগ্ৰী কৰিব পাৰা জাৰ্নেলিজিম বা কমিউনিকেশ্যনত ইয়াৰো বিভিন্ন টাইপছ থাকে তাত কমিউনিকেশ্যনৰো দুই তিনিটা মানে থাকে স্পেচিয়েলাইজেচন জাৰ্নেলিজিমৰ স্পেচিয়েলাইজেচনখিনি মানে যেতিয়া তোমালোকে ফাৰ্ডাৰ ষ্টাডি কৰিবা তেতিয়া বেছি মানে ডিটেইলছত লাগিব তোমালোকে যদি মাষ্টাৰ্ছ কৰা তেনেকুৱাকৈ আৰু যদিহে তোমালোকে অলৰেডি বি এ পঢ়ি আছা পিছত তোমালোকৰ ইচ্ছা ক'ল যিকোনো এটা বেলেগ ছাবজেক্টত তুমি বি এ পঢ়ি আছা পিছত তোমাৰ ইচ্ছা ক'ল যে মই সাংবাদিকতা কৰিম বা তেনেকুৱা লাইনত যাম তেতিয়াও তোমালোকে কি কৰিব পাৰা যিকোনো এটা বেচেলৰ ডিগ্ৰী কমপ্লিট কৰাৰ পিছত মাষ্টাৰ্ছ ইন জাৰ্ণেলিজিম কৰিব পাৰা জাৰ্ণেলিজিম এণ্ড কমিউনিকেশ্যন সেইটো কৰাৰ পিছতো কিন্তু তোমালোকে এনেকুৱা ধৰণৰ চাকৰিবিলাকত এনেকুৱা ধৰণৰ মানে কেৰিয়াৰ গঢ়িবা পাৰিবা নেক্সট আছে কণ্টেণ্ট ৰাইটাৰ অৰ অথৰ কাৰোবাৰ যদি কিতাপ লিখিব মন আছে বা লিখন লিখনিত হাত আছে তেনেহ'লে তেওঁলোকে এই কেৰিয়াৰটো বাছি ল'ব পাৰে কণ্টেণ্ট ৰাইটাৰ অথৰ আজিকালিতো যিখিনি আমি ডিজিটেল মিডিয়াত চাই থাকোঁ বিভিন্ন ধৰণৰ কণ্টেণ্ট চাই থাকোঁ সেই কণ্টেণ্টবিলাকৰ পিছতো বিভিন্ন ধৰণৰ কণ্টেণ্ট ৰাইটাৰ থাকে তেওঁলোকে হায়াৰ কৰে তেওঁলোকৰ কামেই হয় যে স্ক্ৰিপ্টিং কৰা বা কণ্টেণ্টটো প্লেন কৰা এক্সিকিউট কৰা ত' সেইটোৰ কাৰণেও ৰাইটাৰৰ প্ৰয়োজন হয় তেনেকুৱা যদি ক্ৰিয়েটিভ ফিল্ডত তোমালোকৰ ইণ্টাৰেষ্ট আছে বা টেলেণ্ট আছে তেনেহ'লে তোমালোকে ট্ৰাই কৰিব পাৰা আৰু যদিহে কিতাপ লিখিব মন আছে লিখক হ'ব মন আছে সেইটো এটা কেৰিয়াৰ হ'ব পাৰে ইয়াৰো স্ক'প আছে চ' এইটো হ'বলৈ কি কৰিব লাগিব এইটোৰ কাৰণে একো ইমান মানে ডিগ্ৰীৰ প্ৰয়োজন নহয় বুলিয়ে ক'ব পাৰি তথাপিও তোমালোকৰ যদি জাৰ্নেলিজিম কমিউনিকেশ্যন বা ইংলিছ লিংগুৱেষ্টিক এইবিলাক ছাবজেক্টত যদি মেজৰ আছে তেনেহ'লে এনেকুৱা কেৰিয়াৰবিলাক বনাওঁতে অলপ হ'লেও মানে প্লাছ পইণ্ট থাকে কিন্তু তেনেকুৱা একো মানে ধৰা বন্ধা নাই যে এইটো ডিগ্ৰী কৰি পেলাইহে কোনোবাই অথৰ হ'ব পাৰিব বা কণ্টেণ্ট ৰাইটাৰ যিকোনো স্পেচিয়েলাইজড এটা নলেজ থাকিলে এটা নিজৰ এৰিয়াৰ নলেজ থাকিলে হৈ যায় কোনো একো ধৰা বন্ধা নিয়ম নাই ছ' আজিলৈ এইখিনিয়ে আছিল আমাৰ কেৰিয়াৰ অপশ্যনছ আৰ্টছৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে যদিহে তোমালোকৰ আৰু ডিটেইলছত কিবা কেৰিয়াৰৰ বিষয়ে জানিবলগীয়া থাকে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত জনাবা থেংক ইউ ফৰ ৱাটিং লগ পাম নেক্সট ভিডিঅ'ত